চিকিৎসা বিজ্ঞানৰ এক বিৰল ঘটনা। এঘাৰ মহীয়া শিশুৰ পেটত ওলাল ভ্ৰূণৰ উপস্থিতি, যি ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য। ডিব্ৰুগড়ত সংঘটিত হৈছে এক আচৰিত ঘটনা। এঘাৰ মহীয়া এটি শিশুৰ পেটত ধৰা পৰিল ভ্ৰূণৰ উপস্থিতি। শিশুটিৰ অসুস্থ স্বাস্থ্যৰ পাছত চিকিৎসকৰ কাষ চাপিছিল পিতৃ মাতৃয়ে। প্ৰাথমিক তদন্তত চিকিৎসকে ধৰা পেলাব পৰা নাছিল শিশুটিৰ অসুস্থতাৰ কাৰণ। বহু পৰীক্ষা নিৰীক্ষাৰ অন্তত আহিলে এক আজব ৰিপৰ্ট। শিশুটিৰ পেটত আছে এটি বিকশিত ভ্ৰূণ। ইয়াৰ পাছতে ততাতৈয়াকৈ শিশুটিক ভৰ্তি কৰা হয় ডিব্ৰুগড়ৰ অপেক্ষা হাস্পতালত। শিশুটিৰ চিকিৎসাৰ বাবে সক্ৰিয় হৈ পৰে হাস্পতালখনৰ চিকিৎসক। পাঁচজনীয়া চিকিৎসকৰ দলে কৰে শিশুটিৰ সফল অস্ত্রোপচাৰ। দেখি পেলাই তেওঁলোকে লৈ আহিছিলে ইয়াতে। আহি পেলাই অপেক্ষা হস্পিটেলত পেডিয়াট্রিচিয়ান আমাৰ ডক্টৰ অৰ্পিতাই চালে। চাই পেলাই ইনভেষ্টিগেশ্যন কৰোঁতে পেটত কিছুমান বোন থকা তেনেকুৱা ধৰণৰ এটা, আমি টেৰাটম বুলি কওঁ সাধাৰণতে, কিন্তু যেতিয়া এটা ফুল্লি ফৰ্ম স্পাইন বা লং বোন এটা থাকে বা পেলভিছ কিছুমান বোন থাকিলে সেইটো ফিটাছ ইন ফিটু বুলি কয়। তাৰমানে এটা ফিটাছ এটা বেবীৰ মাজত থাকিব পাৰে। সেই তেতিয়া আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰোৱা হ'ল। কৰাৰ পিছত গম পোৱা গ'ল যে এইটো এটা কমপ্লিটলি ফিটাছ ইন ফিটু বুলি কয়। এটা চেক, এটা চেকৰ মাজত যেনেকৈ বেবী এটা থাকে তেনেকৈ এটা চেকৰ মাজত এটা এবৰ্টেড বেবী, মানে ফুল ফৰ্ম অৰ্গেনবিলাক ফৰ্ম নহয়, কিন্তু আপুনি দেখিব তাতে ভৰিটো ফৰ্ম হৈছে, বাওঁ ভৰিটো, হাতকেইখন মানে কমকৈ হ'লেও অলপমান আপাৰ লিম ধৰিব পাৰি তেনেকুৱা হৈছে। গতিকে এইবিলাকক ফিটাছ ইন ফিটু বুলি কয় আমাৰ মেডিকেল পাৰ্লেঞ্চত। আৰু এইটো এনেই যথেষ্ট ৰেয়াৰ বস্তু। আমাৰ আগতে এটা পাইছিলোঁ ইয়াতে, কিন্তু এইটো সেইটোত অকল স্পাইন আছিলে, মেল মেল নাই, যিটো ভিতৰত পোৱা গৈছে এইটো হেৰি ডিটাৰমিনেশ্যন কৰিব নোৱাৰি। ডেভেলপমেণ্ট নহয়, নহৈ পেলাই এটা টুইন মানে গ্ৰ' নোহোৱাকে থাকি যায়। আৰু সেই থাকি যোৱাটো যদি ইটো বাচ্চাৰ ভিতৰত থাকি যায় আৰু সি ব্লাড চাৰ্কুলেশ্যন ইটো বাচ্চাৰ পৰা পাই থাকে, তেতিয়াহ'লে ই গ্ৰ' কৰি থাকে ভিতৰত। অশোক জানে, আমাৰ অশোক আগৰৱাল, তেওঁ অবষ্টেট্ৰিক্স এণ্ড গাইনেকলজিষ্ট। ইয়াৰে ডক্টৰ অৰ্পিতা গগৈ পেডিয়াট্ৰিচিয়ান। অৰ্পিতা মাস্কখন খুলি দিয়া। আৰু আমাৰ অভিনৱ পোদ্দাৰ, তেওঁ এনেষ্টেছিয়াত আছে। আৰু মেঘা আছে, মেঘা আছে, গোটেই টীমটো আছে। তেওঁ কিমান বৰ্তমান সুস্থ অৱস্থাত আছে শিশুটি, আৰু এই বিৰল ঘটনাই আচৰিত কৰি তুলিছে ৰাজ্যখনৰ সাধাৰণ জনতাক। ডিব্ৰুগড়ৰ পৰা কৰোণা ফুকনৰ ৰিপৰ্ট, অসম লাইভ 24।